কৰি থৈছোঁ মই। এইখন এখন হৈছে চুইচ। এইটো নেটৱৰ্কিঙত ইউজ কৰা হয় লেন ছেটআপ কৰাৰ বাবে। এইটো চুইচ দেখা পাইছে অলৰেডি ইয়াতে। এইবোৰ হৈছে চুইচত, মই আপোনালোকক চিনাকি কৰাই দিওঁ চুইচত কি থাকি পৰে। এইটো চুইচ হয়, এখন চুইচত দেখা পাব আপোনালোকে। এইবিলাক হৈছে পৰ্ট, এইবিলাকক লেন পৰ্ট বুলি কোৱা হয়, লেন পৰ্ট বা ইথাৰনেট পৰ্ট। এইবোৰ লেন পৰ্ট বা ইথাৰনেট পৰ্ট বুলি কোৱা হয়। প্ৰত্যেক চুইচৰে এনেকুৱা পৰ্ট থাকিব আৰু বেলেগ বেলেগ পৰ্টৰ চুইচ আহিব পাৰে। যোনটো আপোনালোকে দেখা পাই আছে এইটো, ইয়াতে বৰ্তমান টোটেল 16 পৰ্ট আছে। 16 পৰ্টৰ চুইচ হয়, এনেকৈ বেলেগ বেলেগ পৰ্টৰ চুইচ আহিব পাৰে। 4 পৰ্টৰ আছে, 32 পৰ্টৰ আছে, 64 পৰ্টৰ আছে। চ' এনেকৈ ডিফাৰেণ্ট ডিফাৰেণ্ট পৰ্টৰ চুইচ হ'ব পাৰে। চুইচবোৰ বিশেষকৈ ইউজ কৰা হয় নেটৱৰ্কিঙত লেন ছেটআপ কৰাৰ বাবে। প্ৰত্যেক পৰ্টতে আমি পিচিক কানেক্ট কৰিবলৈ পিচিবিলাকক আমি লেনত আনিব পাৰোঁ। আচ্ছা, দ্বিতীয়তে মই আপোনাক দেখাব খুজি আছোঁ এইখন। এখন হৈছে আপোনাৰ ADSL ৰাউটাৰ বুলি কোৱা হয় ইয়াক, ৱায়াৰলেছ ADSL ৰাউটাৰ। এইটো ইয়াতে আপোনাৰ দেখা পাইছে এখন এণ্টিনা লগোৱা আছে সৰুকৈ। এইখন ADSL ৰাউটাৰ। এই ৰাউটাৰটোৰ কাম কি হ'ব, বিশেষকৈ এই ৰাউটাৰটো ইউজ কৰা হয় আপোনাৰ, এইটোক আমি এজ এ চুইচ হিচাপে ইউজ কৰিব পাৰোঁ। কাৰণ ইয়াতে আমি দেখা পাই আছোঁ ইয়াতো পৰ্ট আছে, লেন পৰ্ট। এইবোৰ পৰ্ট হয় লেন পৰ্ট। আৰু ইয়াতে এটা আৰু এটা পৰ্ট আছে, এইটো আমি ইণ্টাৰনেট কানেকশ্যনৰ কাৰণে ইউজ কৰোঁ। বিশেষকৈ ইয়াতে আমি যদি কিবা ব্ৰডবেণ্ড কানেকশ্যন লওঁ, ব্ৰডবেণ্ড কানেকশ্যনৰ আমাৰ যোনটো কেবুল আহিব, টেলিফোন কেবুলটো ইয়াতে লগোৱা হয়। আৰু ই এটা সৰু সুৰা ৰাউটাৰো কাম কৰি আছে। আমি ইয়াক এজ এ ৰাউটাৰ হিচাপে ইউজ কৰিব পাৰোঁ, এজ এ চুইচ হিচাপে ইউজ কৰিব পাৰোঁ, প্লাছ মডেম হিচাপেও ইউজ কৰিব পাৰোঁ। এইটো এটা মডেমো হয়, ব্ৰডবেণ্ড মডেম হয়, ইয়াক আমি মডেম হিচাপে ইউজ কৰিব পাৰোঁ। আৰু ইয়াৰ আৰু এটা বিশেষ হেৰি কি আছে, এইটো ৱায়াৰলেছ হয়। দেট মিনছ আমি উইদাউট ৱায়াৰ ইয়াৰ কানেক্টিভিটি ডিভাইচৰ লগত কৰিব পাৰোঁ। চ' এইটো হৈছে ADSL ৰাউটাৰ। ADSL ৰাউটাৰ কাম মডেম কাম চুইচ। অ'কে, চ' নেক্সট ডিভাইচ।